হয়, আজি আমাৰ এটা আজি যিটো অনুষ্ঠান, আজি বাজেট বিক্ষোভ আন্দোলন বুলিয়ে ক'ব লাগিব। আজি কেন্দ্ৰীয় চৰকাৰে যিটো বাজেট ঘোষণা কৰিলে, তাত আমাৰ যিটো আমাৰ মহিলাৰ শিশু কল্যাণ বিভাগ হওক বা আমাৰ আশাকৰ্মী, অংগনবাদী, স্বাস্থ্যকৰ্মী, এই সকলোবিলাক যিবিলাক আমাৰ একেবাৰে নিম্নমানৰ মানে এটা সামান্যতম পাৰিশ্ৰমিকত কাম কৰি থকা মহিলাসকলৰ প্ৰতি কোনো ধৰণৰ তেওঁলোকে হেয়জ্ঞান নকৰিলে। গতিকে আজি সকলোৱে সেই উদ্দেশ্যে আজি ৰাজপথলৈ, আমি বহুদিন ধৰি ওলাই আহিছিলোঁ যে আমাৰ কথা কিছু চৰকাৰে ভাবক, আমাৰ বাজেটত কিছু আমাৰ সকাহৰ কাৰণে কিছু বৰঙণি আগবঢ়াওক, কিন্তু তেওঁলোকে যিখন বাজেট তৈয়াৰ কৰিলে সম্পূৰ্ণ পুঁজিপতি বাজেট। গতিকে এই বাজেটৰ বিৰুদ্ধে আমি আজি এই নগাঁও জিলা বুলি নহয় সমগ্ৰ ভাৰতবৰ্ষতে আমি এটা আন্দোলনৰ পদক্ষেপ লৈ পেলাই আমি আজি ৰাজপথলৈ ওলাবলৈ বাধ্য হৈছো। ধন্যবাদ। বাজেট বিৰোধী আমাৰ প্ৰতিবাদী কাৰ্যসূচী হৈছে। চি আই টিও, তাৰ বিভিন্ন যি সংগঠনবিলাক আছে, অংগনাবাদী, ৰন্ধনকৰ্মী, আশাকৰ্মী, এ আই কে এছ, অল ইণ্ডিয়া কিষাণ সভা, শ্ৰমিক ইউনিয়ন, যুৱ ছাত্ৰ সংগঠন, এই সকলোবিলাকে আমি আজি এই প্ৰতিবাদী কাৰ্যসূচী সংগঠিত কৰিছোঁ। আমাৰ মূল কথা হৈছে যে যি 2024 বৰ্ষৰ বাজেট, এই বাজেটখনক আমি কৈছোঁ এখন জনস্বাৰ্থ বিৰোধী, অসমৰ জাতীয় স্বাৰ্থৰ পৰিপন্থী। আজি আমাৰ দেশৰ বেছিভাগ হৈছে অংশৰ মানুহ হৈছে শ্ৰমিক, আৰু প্ৰায় 39 কোটি অসংগঠিত খণ্ডৰ শ্ৰমিক আছে। আজি অংগনাবাদীসকলে দীৰ্ঘদিন ধৰি তেওঁলোকৰ যি চাকৰি, এই চাকৰি আমি কৈছোঁ নিয়মীয়া কৰিব লাগে। তেওঁলোকৰ অন্তত চাকৰি নিয়মীয়াকৰণ নোহোৱালৈকে মাহিলী যাতে অন্তত 21,000 টকা তেওঁলোকে বেতন পায় তাৰ ব্যৱস্থা কৰিব লাগে, কিন্তু বাজেটত তাৰ প্ৰতিফলন নঘটিল। গতিকে আমি দাবী উত্থাপন কৰিছোঁ আজি বাজেটত অংগনাবাদী কৰ্মীসকলৰ কাৰণে, ৰন্ধন কৰ্মীসকলৰ কাৰণে, আশাকৰ্মীসকলৰ কাৰণে বাজেট ব্যয় বৃদ্ধি কৰিব লাগে। আমি কৃষকৰ ক্ষেত্ৰত আমি দাবী উত্থাপন কৰিছোঁ, আজি কৃষকবিলাকে আন্দোলন কৰি 384 দিন তেওঁলোকে আন্দোলন কৰিলে, কৃষকবিলাকে 736 জন কৃষক শ্বহীদ হ'ল, কিন্তু আজি MSPৰ ওপৰত আইন কৰাৰ কাৰণে তেওঁলোকে কোনো ব্যৱস্থা নকৰিলে। গতিকে আমি এই দাবী উত্থাপন কৰিছোঁ, এই হৈছে আমাৰ আজিৰ এই আন্দোলনৰ মূল দাবী। আৰু হয় বাইদেউসকল, কেন্দ্ৰীয় চৰকাৰে যিহেতু বাজেটত দেশৰ অংগনবাদী কৰ্মী, সহায়িকা, ৰন্ধন কৰ্মী আৰু আশাকৰ্মীসকলৰ দৰমহা বৃদ্ধিকে ধৰি কোনো সুবিধাৰ কথাই ঘোষণা কৰা নাই, যাৰ ফলস্বৰূপে ৰাজ্যৰ অংগনবাদী কৰ্মী, সহায়িকা আৰু বিভিন্ন দল সংগঠনসমূহে সিটু আসামৰ নেতৃত্বত কেন্দ্ৰীয় চৰকাৰৰ বাজেটৰ বিৰুদ্ধে ৰাজ্যজুৰি এনেদৰে বৃহৎ আন্দোলন গঢ়ি তুলিছে। তেওঁলোকৰ এটাই মুখ্য দাবী, কেন্দ্ৰীয় চৰকাৰেই হওক বা ৰাজ্য চৰকাৰেই হওক, অতি শীঘ্ৰে দেশৰ অংগনবাদী কৰ্মী, সহায়িকা, আশাকৰ্মী, ৰন্ধনকৰ্মী আৰু অন্যান্য আঁচনিভুক্ত কৰ্মীসকলক ন্যূনতম দৰমহা 21,000 টকাকৈ দিব লাগে। গতিকে বাইদেউসকল, এয়া নিশ্চয় ৰাজ্যৰ অংগনবাদী কৰ্মী, সহায়িকাসকলৰ লগতে আঁচনিভুক্ত কৰ্মীসকলৰ বাবে এটা অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ। আশা কৰিছোঁ লগৰ বান্ধৱীসকলক এই ভিডিঅ'টো শ্বেয়াৰ কৰি আজিৰ এই গুৰুত্বপূৰ্ণ খবৰটো জনাই দিব, আৰু নতুনকৈ অহা বাইদেউসকলে অনুগ্ৰহ কৰি আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। গতিকে আজিৰ ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিলোঁ। ধন্যবাদ। জয় আই অসম।